যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্ৰাইব কৰা নাই চেনেলকেইটা ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে আমাৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'ত আন কেইটামান তোমালোকৰ মেথমেটিক্স আৰু ৰিজনিঙৰ কুৱেশ্যন লৈ আহিছোঁ, যিকেইটা NMMS এক্সাম, টেলেণ্ট চাৰ্চ এক্সাম, লগতে গ্ৰেড 3, গ্ৰেড 4 আদিৰ দৰে কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি থকা বন্ধু বান্ধৱীসকলৰ কাৰণেও এনেকুৱা ধৰণৰ কুৱেশ্যন কেইটা অতি প্ৰয়োজনীয়। এতিয়া চোৱা, 18ক যদি 9 বুলি লিখা হয় 12ক কি হ'ব? অপশ্যন এ দিছিলে 10, অপশ্যন বিত দিছিলে 16, অপশ্যন চিত দিছিলে 9, অপশ্যন ডিত দিছিলে 7। গতিকে ফাৰ্ষ্ট তোমালোকে অংকটো কৰিবলৈ চেষ্টা কৰাচোন। এই কুৱেশ্যন মাৰ্কত বা এইখিনি খালী ঠাইখিনিত ইয়াৰ অপশ্যনসমূহৰ ভিতৰত কোনটো হ'ব আৰু কেনেকৈ হ'ব। ফাৰ্ষ্ট তোমালোকে বহীখন উলিয়াই লোৱা, বহী কলম উলিয়াই লোৱা আৰু চেষ্টা কৰা তোমালোকে কৰিবলৈ। যদিহে নোৱাৰা তোমালোকে এইখিনি চোৱা। এতিয়া ইয়াতে কি কৰিছে চোৱা, ইয়াত কিমান আছে? 18 আছে। ইয়াত কিমান আছে? 9। ইয়াত 9 কেনেকৈ হ'ল? এতিয়া কি কৰিছে, এই 18 যিটো আছে 18টো কি কৰিছে? স্কুৱেৰ কৰিছে। মানে চোৱা, 18 পূৰণ 18, 18 দুটা পূৰণ কৰিলে আমি কিমান পাওঁ? 324 পাওঁ। গতিকে চোৱা, লিখি ল'লোঁ 324। ঠিক আছে, 324। এই 324টোৰ কি কৰিছে? 3 + 2 + 4 ইয়াত থকা অংককেইটা যোগ কৰি দিছে। 3 + 2 + 4, 3 2 কিমান হ'ল? 5, 5 4 হৈছে 9। গতিকে এই একে নিয়মতে আমি 12টো কৰি চাওঁচোন। যদি অপশ্যনসমূহৰ ভিতৰত থকা অপশ্যন মিলে তেতিয়া অংকটো শুদ্ধ হৈছে। ইয়াত কিমান আছে? 12 আছে। 12ৰ স্কুৱেৰ কৰাচোন। তোমালোকে মোবাইলৰ সহায় নল'বা, তোমালোকে ডাইৰেক্ট পূৰণটো কৰি চোৱা, বা মনত যিহেতু আছে 12ৰ ভাগটো কিমান হ'ব? 144। 12 দুটা পূৰণ কৰিলে 144। 144ত কি কি আছে? 1, 4 আৰু 4। 1 4 কিমান? 5, 5 4 কিমান? 9। গতিকে অপশ্যন চিটো হৈছে শুদ্ধ উত্তৰ। এনেকুৱা ধৰণৰ কুৱেশ্যন আহে পৰীক্ষাত, গতিকে তোমালোকে চাবা। ঠিক তেনেকুৱা ধৰণে চোৱা আৰু এটা, ইয়াত 6 আছে, ইয়াত আছে 18, 18। ইয়াত 4 আছে, ইয়াত কিমান হ'ব আমাক সুধিছে। অপশ্যন এত দিছিলে 13, অপশ্যন বিত দিছিলে 24, অপশ্যন চিত দিছিলে 16, 16, অপশ্যন ডিত দিছিলে 6। শুদ্ধ কোনটো হ'ব চোৱাচোন তোমালোকে ফাৰ্ষ্ট কৰিবলৈ চেষ্টা কৰা। গতিকে চোৱা, যদি পাৰা নাই তোমালোকে মিলাবলৈ চোৱা। ফাৰ্ষ্টত কি কৰিছে? ইয়াত কিমান আছে? 6, 6ক স্কুৱেৰ কৰিছে, অৰ্থাৎ 6 × 6, 6টো দুবাৰ পূৰণ কৰিছে। 6 6 গুণ কিমান? 37। এই 37ত কিমান আছে? 3 আৰু 6 আছে। এইবাৰ কি কৰিছে? আগৰটোত যোগ কৰিছিলে, এইবাৰ পূৰণ কৰিছে। 3 পূৰণ 6, 3 6 গুণ 18। চোৱা, মিলিছে। এবাৰ ঠিক একে নিয়মতে এইবাৰ 4টো কৰি চাম। 4 স্কুৱেৰ, 4 আছে নহয়, 4 দুটা পূৰণ কৰিলোঁ। 4 পূৰণ 4, 4 4 গুণ কিমান? 16। 16ত কিমান আছে? 1 আৰু 6। গতিকে 1 আৰু 6 আছে, ইয়াত পূৰণ কৰিছিলোঁ, ইয়াতো পূৰণ কৰিছোঁ। 1 পূৰণ 6, 1 6 গুণ কিমান? 6। অপশ্যন ডিত দিয়া আছিলে 6 বা 6, গতিকে অপশ্যন ডিটো হৈছে শুদ্ধ উত্তৰ। এনেকুৱা ধৰণৰ কুৱেশ্যন আহে, তোমালোকে চাবা ভালদৰে। ঠিক আছে, এতিয়া নেক্সট কুৱেশ্যনটো চোৱা। নেক্সট কি দিছে চোৱা, ইয়াত কিমান আছে? 9, ইয়াত আছে 16, ইয়াত 49 আছে। ইয়াত কিমান হ'ব আমাক সুধিছে। অপশ্যন এ দিছিলে 64, অপশ্যন বি 50, অপশ্যন চি দিছে 57, অপশ্যন ডি দিছে 120। ফাৰ্ষ্ট তোমালোকে কৰিবলৈ চেষ্টা কৰাচোন। যদি পাৰা নাই তোমালোকে চোৱা এইখিনি। ইয়াত কি কৰিছে চোৱাচোন, প্ৰত্যেকটোৰে নিয়মকেইটা বেলেগ বেলেগ, কিন্তু জানিলে একেবাৰে সহজ হয়। ইয়াত কিমান আছে? 9, ইয়াত আছে 16। 9ক কি দুটা কি পূৰণ কৰিলে আমি 9 পাওঁ? 3 × 3, আৰু 3 স্কুৱেৰ কৰিলে আমি কিমান পাওঁ? 9 পাওঁ। 3 স্কুৱেৰৰ পিছত আমি কি পাওঁ? 4 স্কুৱেৰ। 4 × 4, 4 স্কুৱেৰ মানে কি? 4 × 4, 4 4 গুণ কিমান? 16। গতিকে ইয়াত কি কৰিছে? ইয়াৰে স্কুৱেৰটো উলিয়াই লৈছে। 3 স্কুৱেৰ হৈছে 9ৰ স্কুৱেৰ, 3 স্কুৱেৰ, আৰু 3 স্কুৱেৰৰ পিছত কি পাওঁ? 4 স্কুৱেৰ। 4 স্কুৱেৰ মানে হৈছে 16। ঠিক তেনেদৰে 49ত কিমান হ'ব? 7 স্কুৱেৰ, 7 × 7, 7 7 গুণ কিমান? 49। ইয়াত কি আছে? 3 আছিল, ইয়াত 4 কৰিছে, গতিকে ইয়াতো 1 যোগ কৰি দিলোঁ। 7ৰ লগত 1 যোগ কৰিলে কিমান হ'ব? 8। 8 স্কুৱেৰ কৰিলোঁ, 8 8 গুণ কিমান? 64। অপশ্যন এইটো হৈছে শুদ্ধ উত্তৰ। এনেধৰণে তোমালোকে কৰিবা। নেক্সট চোৱা কুৱেশ্যন নম্বৰ 15, 15 নম্বৰ কুৱেশ্যনটো চোৱা। ইয়াত কিমান আছে? 122 আছে।
ইয়াত কিমান আছে 170 ইয়াত কিমান আছে 290 এতিয়া ইয়াত কিমান হ'ব সুধিছে গতিকে চোৱা কিমান আছে 122 আছে 122 টো ইয়াত কেনেকৈ হ'ল আৰু 170 টো কেনেকৈ হ'ল এনেকুৱা ধৰণৰ তোমালোকে চাব লাগিব যোগ বিয়োগ পূৰণ হৰণ স্কোৱাৰ আদি কৰি চাব লাগিব গোটেইখিনি কৰি ইয়াত কি কৰিছে ইয়াত অংকটো কি কৰিছে 11 স্কোৱাৰ কৰিছে 11 স্কোৱাৰ 11 ইনটু 11 11 পূৰণ 11 11 11 কিমান 121 121 লগত কি কৰিছে এক এটা যোগ কৰিছে যোগ কৰোতে কিমান পাইছে কিমান হৈছে 122 ঠিক তেনেদৰে নেক্সটটো কিমান আছে 170 আছে 13 দুটা পূৰণ কৰিলে কিমান হয় 13 স্কোৱাৰ মানে কিমান 13 ইনটু 13 169 169 লগত এক যোগ কৰিছে কিমান পাইছে 170 170 গতিকে কি কৰিছে ঠিক তেনেদৰে এইটো চাব লাগিব আমি 290 290 আগত কি পাও 289 289 হৈছে 17 স্কোৱাৰ 17 দুটা পূৰণ কৰিলে আমি 289 পাও 289 লগত কি কৰিছে এক যোগ কৰিছে কৰোতে কিমান পাইছে 290 এইটো পাইছে গতিকে ইয়াত কি হ'ব আমি কেনেদৰে উলিয়াম ইয়াত চোৱাচোন ইয়াত কিমান আছিল এইটো পাওতে 11 স্কোৱাৰ আছিল তাৰ পিছত কিমান আছিল 13 স্কোৱাৰ মানে প্লাস 2 হৈছে 11 প্লাস 2 কিমান হৈছে 13 গতিকে 17 ৰ লগত আমি কি কৰিব লাগিব দুই এটা যোগ কৰি দিব লাগিব 17 প্লাস 2 কিমান হ'ল 19 19 স্কোৱাৰ কৰি চোৱাচোন 19 ইনটু 19 19 পূৰণ 19 কিমান হ'ব 361 361 লগত যদি এক এটা যোগ কৰোঁ যেটো এইটোতে এক যোগ হৈছিল ইয়াতো এক যোগ হৈছে এক এটা যোগ কৰিলে কিমান পাও 362 পাও অপচন সি টো হৈছে শুদ্ধ উত্তৰ চোৱা যদি বুজি পোৱা আৰু এবাৰ চোৱা ইয়াত কিমান আছে 122 আছে গতে 11 দুটা পূৰণ কৰিলে আমি কিমান পাও 121 পাও 121 লগত এক যোগ কৰোতে 122 হ'ল তাৰ পিছত 170 আছে 170 ৰ আগত কিমান পা এক বিয়োগ কৰিলে 169 13 স্কোৱাৰ কৰিলে 169 পোৱা যায় 169 ৰ লগত এক যোগ কৰোতে 170 হ'ল ইয়াত কিমান আছে চোৱা এইটো 290 আছে কাৰণ একেটা নিয়মতে হ'ব লাগিব তেতিয়া উত্তৰটো মিলিব 290 আছে 290 ৰ আগত কিমান 289 289 মানে কিমান 17 স্কোৱাৰ 70 দুটা পূৰণ কৰিলে আমি 289 পাও যেটো ইয়াতে এক যোগ হৈছে ইয়াতে এক যোগ কৰিছে 289 যোগ 1 290 গতিকে এইটো আৰু এইটোৰ মাজত পাৰ্থক্য কি আছে 11 স্কোৱাৰ আৰু 13 স্কোৱাৰ মানে 11 লগত কি কৰিছে 2 যোগ কৰোতে 13 হৈছে গতিকে ইয়াত যেহেতু 17 আমি পালো 17 ৰ লগত কি কৰিব লাগিব 2 এটা যোগ কৰিব লাগিব 17 ৰ লগত 2 যোগ কৰিলে কিমান হ'ব 19 19 হ'ব 19 স্কোৱাৰ তে 19 পূৰণ 19 9 দুটা পূৰণ কৰি চাবা তোমালোকে 361 পাবা 361 লগত ইয়াত যেহেতু এক যোগ হৈছিল ইয়াতো এক যোগ কৰি দিলো এক যোগ কৰোতে 362 পালো অপচন সি আছে 362 অপচন সি টো হৈছে শুদ্ধ উত্তৰ নেক্সট কোৱেশ্চনটো চোৱা 16 নম্বৰ 20 জানুৱাৰী বুধবাৰ হলে 15 ফেব্ৰুৱাৰী কি বাৰ হ'ব 20 জানুৱাৰী যদি বুধবাৰ হয় 15 ফেব্ৰুৱাৰীটো কি বাৰ হ'ব খুদিছে এতিয়া চোৱা এনেকুৱা ধৰণৰ কোৱেশ্চন দিলে একো ভয় খাব লাগে কোনো কথা নাই চোৱা জানুৱাৰী মাহৰ কথা যেটো ফাৰ্স্ট কৈছে আৰু জানুৱাৰী মাহৰ কিমান তাৰিখ দিছে 20 তাৰিখ জানুৱাৰী মাহটো সাধাৰণতে কিমান দিনীয়া 21 দিনীয়া গতিকে আমি লিখি ললো 31 বা 21 ইয়াৰে কি দিছে 20 দিছে 20 জানুৱাৰী বুলি দিছে গতিকে 20 দিন গৈছে গতিকে 21 ৰ পৰা 20 বিয়োগ কৰিলো বিয়োগ কৰোতে কিমান পালো 11 বুজি পালা নহয় ফাৰ্স্ট আমি জানুৱাৰী মাহত কিমান দিন ৰৈ গলি চাও জানুৱাৰী মাহটো কিমান দিনীয়া 21 দিনীয়া 21 লিখিলো ইয়াত 20 তাৰিখ বুলি দিছে 20 জানুৱাৰী গতিকে 21 ৰ পৰা 20 বিয়োগ কৰিলো বিয়োগ কৰোতে আমি কিমান পালো 11 পালো আৰু কৈছে 15 ফেব্ৰুৱাৰী কি বাৰ হ'ব গতিকে এই 11 টো ইয়াত লিখিলো 15 ফেব্ৰুৱাৰী গতিকে 15 টা দিন থাকিলে বাঢ়ি গ'ল গতিকে +15 কৰিলো 11 লগত 15 যোগ কৰিলে কিমান হ'ল 26 বুজি পালা নহয় এইখিনি 21 দিনীয়া মাহ আছিল জানুৱাৰী 21 লিখিলো 20 দিন যেটো গৈছে 20 জানুৱাৰী বুলি দিছে গতিকে জানুৱাৰী মাহৰ 20 টা দিন গ'ল গতিকে 21 ৰ পৰা 20 বিয়োগ কৰিলে 11 পালো এই 11 টো ইয়াত লিখিলো ফেব্ৰুৱাৰী মাহৰ 15 দিন গৈছে গতিকে 11 লগত 15 যোগ কৰিলো যোগ কৰোতে পালো 5 1 6 1 1 2 26 পালো এতিয়া এক সপ্তাহত কিমান দিন তোমালোকে নিশ্চয় জানাই এক সপ্তাহত হৈছে 7 দিন হয়নে ইয়াত কিমান পালো আমি 26 পালো 26ক 7 ৰে হৰণ কৰাচোন কিমান বাৰ দিয়া পাৰো 7 3 গুণ 21 26 ৰ পৰা 21 গলে কিমান থাকিল 5 থাকিল 5 ইয়াত বাৰটো আমাক কি দিছে বুধবাৰ দিছে বুধবাৰৰ লগত 5টা বাৰ যোগ কৰাচোন বুধৰ পিছত কি পাও বৃহস্পতি শুক্ৰ শনি ৰবি সোমবাৰটো হৈছে শুদ্ধ উত্তৰ অপচন নম্বৰ এ
ঠিক আছে, নিশ্চয় তোমালোকে বুজি পাইছাই। এতিয়া আমি নেক্সট কুৱেশ্যনটো চাম 17 নম্বৰটো। সেইটো চোৱাৰ আগতে এইখিনি তোমালোকে জানি লোৱা, ইংৰাজী বৰ্ণমালাত কিমানটা আখৰ থাকে? 26টা। গতিকে এক যদি আমি 1 বুলি ধৰোঁ, বিগ 2 বুলি, চিক 3 বুলি, ডি 4, ই 5, এফ 6, ই জি 7, এইচ 8 এনেকুৱা ধৰণে লিখি ল'লোঁ। এইখিনি লিখি ল'বই লাগিব, যদি NMMS এক্সাম দিব বিচৰা এনেকুৱা ধৰণে লিখি ল'বই লাগিব, বা তোমালোকে মনত ৰাখিব লাগিব যে এলটো কিমান নম্বৰত আছে। তেতিয়া লিখি নল'লেও কথা নাই, যদি মনত নাথাকে এনেদৰে লিখি ল'বা। ঠিক আছে, বা ইয়াৰ পৰা স্ক্ৰীনশ্বটটো লৈ লোৱা। এতিয়া চোৱা, কোডিং লেংগুৱেজত যদি SHIক RIJ বুলি লিখা হয়, SHIক যদি RIJ বুলি লিখা হয়, QJK কিমান হ'ব সুধিছে। অপশ্যন এত দিছিলে QRS, অপশ্যন বি POL, অপশ্যন চি PKM, অপশ্যন ডিত দিছিলে PKL। গতিকে চোৱা, এনেকুৱা ধৰণে যদি দিয়া থাকে তোমালোকে ধুনীয়াকৈ লিখি ল'বা। ফাৰ্ষ্ট এইটো চাইডত লিখিবা SHI, যে এইটো এটা দিয়াই আছে, SHI লিখি ল'লা। নেক্সট লিখা RIJ লিখা। এতিয়া এই এছটো কিমান নম্বৰত আছে চোৱা। এতিয়া চোৱাচোন তোমালোকে, এছটো কিমান নম্বৰত আছে চোৱা। এছ আছে 19 নম্বৰত, গতিকে 19 লিখি ল'লোঁ। চোৱা, এছটো 19 লিখি ল'লোঁ। এইচটো কিমান নম্বৰত আছে চোৱা, এইচটো আছে 8 নম্বৰত, লিখি ল'লোঁ। আই আছে 9 নম্বৰত। তাৰপিছত আমি চাম RIJ কিমান নম্বৰত আছে। RIJ কিমান নম্বৰত আছে চোৱা। আৰ চোৱা কিমান নম্বৰত আছে, আৰ আছে 18 নম্বৰত, আই 9 নম্বৰত আছে, আৰু জেটো চোৱা কিমান নম্বৰত আছে, জে আছে 10 নম্বৰত। এইখিনি আমি ধুনীয়াকৈ ইয়াতে লিখি ল'লোঁ। ঠিক আছে, চোৱা বুজি পালা। এছটো কিমান নম্বৰত আছে, 19 নম্বৰত, আৰ আছে 18 নম্বৰত, এইচ আছে 8 নম্বৰত, আই আছে 9 নম্বৰত, আই 9 নম্বৰত, জেড আছে 10 নম্বৰত। এতিয়া চোৱা, 19 আৰু 18ৰ মাজত ডিফাৰেঞ্চ কিমান আছে। 19ৰ পৰা কিমান বিয়োগ কৰিলে 18 পাওঁ, 1 বিয়োগ কৰিলে। গতিকে লিখি ল'লোঁ 19 ইয়াৰ বিয়োগ কৰি লিখি ল'লোঁ। ঠিক আছে, এইখিনি বুজি পাবৰ বাবে লিখি দিছোঁ, ইমান লিখিব নালাগে বাৰু। তাৰপিছত চোৱা, ইয়াত কিমান আছে, 8 আছে, ইয়াত 9 আছে। 8ৰ লগত কি কৰিছে, 1 যোগ কৰিছে, 1 যোগ হওঁতে 9 হ'ল। তাৰপিছত ইয়াত 9 আছে, ইয়াত 10, ইয়াতো কি কৰিছে, 1 যোগ কৰিছে, মানে এটাত কি হ'ল, 1 বিয়োগ হ'ল, দুটাত 1 যোগ হ'ল। ঠিক তেনেদৰে আমি কিউ, জে আৰু কে আমি কৰিম। ঠিক আছে, কিউটো কিমান নম্বৰত আছে, 17 নম্বৰত। 1 এটা বিয়োগ কৰা, 17ৰ পৰা 1 গ'লে কিমান থাকে, 16। 16 নম্বৰত কি হ'ব চোৱাচোন, 16 নম্বৰত কোনটো বৰ্ণমালা আছে চোৱা। 16 নম্বৰত আছে পি। ঠিক আছে, পি লিখি ল'লোঁ। 16 নম্বৰত কিমান আছে, পি আছে। ইয়াত 1 বিয়োগ কৰিছিলে নহয়, গতিকে পি আছে 16 নম্বৰত। বুজি পালা নহয়, ইয়াত 17, ইয়াত 16। নেক্সটটো কি কৰিছে, 1 যোগ হৈছে। নেক্সটটো কি হৈছে, 1 এটা যোগ হৈছে। গতিকে 10ৰ পৰা 1 যোগ কৰা, আই জে, তাৰপিছত কি হ'ব, কে হ'ব। 11 নম্বৰত কি আছে, কে আছে। চোৱা, 10 নম্বৰত জে আছে, 11 নম্বৰত কে আছে। গতিকে আমি লিখি ল'লোঁ কে। তাৰপিছত চোৱা, ইয়াত আছে 9, ইয়াত আছে 10, 1 যোগ হৈছে। গতিকে 11ৰ পিছত কি হ'ব, কেৰ পিছত কি হ'ব, 12 নম্বৰত কি আছে, আই জে কে এল আছে। চোৱা, এল। গতিকে ইয়াতো আমি 1 যোগ কৰিলোঁ, কিমান পালোঁ, এল পালোঁ। বুজি পালানে, কি পালোঁ আমি, পি কে এল পালোঁ। নিশ্চয় বুজি পালা। অপশ্যন ডি আছে পি কে এল, অপশ্যন ডি হৈছে শুদ্ধ উত্তৰ। নেক্সট তোমালোকক এটা দিছোঁ, একেবাৰে ইজি কুৱেশ্যন। এইটো DLEDৰ এক্সামতো আহিছে, তোমালোকে চেষ্টা কৰিবা উত্তৰটো কৰিবলৈ। নোৱাৰিলে মই কমেণ্ট বক্সত উত্তৰটো দি দিম। কুৱেশ্যনটোত আছিল, যদি এক্স সংখ্যাটোৰ 5 গুণৰ পৰা 7 বিয়োগ কৰা হয়, তেতিয়া ই 63 হয়। তলত দিয়া কোনটো সমীকৰণ প্ৰয়োগ কৰি এক্সৰ মান নিৰ্ণয় কৰিবা। If 7 is subtracted from 5 times of number x, then it became 63. Which of the following equation will you apply to determine the value of x? যদি x সংখ্যাটোৰ 5 গুণৰ পৰা 7 বিয়োগ কৰা হয়, তেতিয়া কিমান হয়, 63 হয়। তেতিয়া তলত দিয়া কোনটো সমীকৰণ প্ৰয়োগ কৰি তোমালোকে এক্সৰ মান নিৰ্ণয় কৰিব পাৰিবা সুধিছে। এতিয়া চোৱা, অপশ্যন নম্বৰ এত কিমান দিছে, 7x - 5 = 63। অপশ্যন বিত দিছিলে 7 - 5x = 63, 5x - 7 = 63। অপশ্যন ডিত দিছিলে 7x + 5 = 63।
তোমালোকৰ বাবে এৰি দিলোঁ এইটো, তোমালোকে কমেণ্ট বক্সত জনাবা, নোৱাৰিলে নেক্সট পাৰ্ট 4 চাবা, তাত তোমালোকক ধুনীয়াকৈ বুজাই দিম। আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিম।